নমস্কার প্রিয় দর্শক শ্রোতা, আমি জীবন যাত্রায় এই ভিডিওটি লই আহিছো রাশি চক্রর তৃতীয়টো রাশি মিথুন রাশির 2022 বর্ষর মে মাহর ভাগ্যফল সম্পর্কে। আপনি যদিহে আমার এই চ্যানেলটো সাবস্ক্রাইব করা নাই তেন্তে কৰি থওক, আপনি প্রতিদিনের রাশিফল প্রতিদিনে পাবলৈ সক্ষম হব। মে মাহত মিথুন রাশির অধিপতিসকলৰ ঘৰুৱা দিশটো অত্যন্ত শুভ হোৱা পৰিলক্ষিত হৈছে। পৰিয়ালত প্ৰেম আৰু সদ্ভাৱৰ বাতাৱৰণে বিৰাজ কৰি থাকিব। মিথুন ৰাশিৰ অধিকাৰীসকলে মে মাহত কোনো মহত্বপূৰ্ণ নিৰ্ণয় লোৱা সময়ত দূৰদৰ্শী চিন্তা চৰ্চা কৰিহে নিৰ্ণয় গ্ৰহণ কৰিব। দাম্পত্য জীৱনটো আপোনাৰ মে মাহটোত সুখ সমৃদ্ধিৰে ভৰপূৰ হৈ থাকিব। আপুনি উক্ত মাহটোত যিকোনো কৰ্ম কৰাৰ প্ৰাক মুহূৰ্তত পৰিয়ালৰ সৈতে আলোচনা কৰিলে উপকৃত হ'ব। কৰ্মস্থানত আপুনি আপোনাৰ কাৰ্যকুশলতাৰ খুব সুন্দৰভাৱে প্ৰয়োগ কৰিবলৈ সক্ষম হ'ব, কিন্তু আপুনি অধিক উৎসাহী হৈ ভুল সিদ্ধান্ত বা বক্ৰপথেৰে কৰ্ম নকৰিব। আনহাতে মিথুন ৰাশিৰ পুৰুষ জাতকসকলে কৰ্মক্ষেত্ৰত মহিলা সহকৰ্মীসকলক অধিক বিশ্বাসত নল'ব। ব্যৱসায়ৰ দিশটোত যদি আমি ক'বলৈ যাওঁ, ব্যৱসায়ৰ লগত জড়িতসকলে মে মাহটোত অধিক অৰ্থ উপাৰ্জন কৰিবলৈ সক্ষম হ'ব আৰু লগতে আপোনাৰ ব্যৱসায়ৰ পৰিসৰটো বৃদ্ধি পাব বা বিস্তাৰ লাভ কৰিব। আপুনি আপোনাৰ লক্ষ্যৰ প্ৰতি নিষ্ঠাবান হৈ থাকিব। মাহটোৰ প্ৰথম আৰু চতুৰ্থ সপ্তাহটো আপোনাৰ বাবে অধিক শুভ হ'ব। মে মাহৰ দ্বিতীয় সপ্তাহটোত আপুনি ব্যৱসায় বাণিজ্যত অধিক সতৰ্ক হৈ চলিব লাগিব। কোনোৱে আপোনাৰ সৈতে বিশ্বাসঘাতকতা কৰাৰো সম্ভাৱনা দেখা যায়। 10 মে'ৰ পিছত আপোনাৰ স্বাস্থ্যৰ সামান্য অৱনতি ঘটাৰ আশংকা আছে। ছালৰ ৰোগ, পেটৰ অসুখ হ'ব পাৰে। আপুনি পুৱা গধূলি যোগাভ্যাস ব্যায়াম আদি কৰিলে উপকৃত হ'ব। মিথুন ৰাশিৰ অধিপতিসকলে উক্ত মাহটোত আলস্যভাৱ ত্যাগ কৰি চলিবলৈ যত্ন কৰা উচিত। মিথুন ৰাশিৰ অধিপতিসকলৰ আৰাধ্য ভগৱান হৈছে শ্ৰী গণেশ। আপোনাৰ শুভ ৰং হালধীয়া। শুভ সংখ্যা 3 আৰু 6। শুভ দিশ পশ্চিম দিশ। শুভ ধাতু সোণ, ৰূপ আৰু সীসা। আপোনাৰ শুভ ৰত্ন পান্না, হীৰা আৰু নীলম। আপোনাৰ শুভ বাৰ মঙলবাৰ, বৃহস্পতিবাৰ আৰু ৰবিবাৰ। মিথুন ৰাশিৰ অধিপতিসকলৰ মে মাহৰ শুভ তাৰিখসমূহ হ'ল 1, 4, 5, 9, 10, 16, 19, 25, 26 আৰু 28 তাৰিখ। ইয়াৰ বিপৰীতে অশুভ তাৰিখসমূহ হ'ল 2, 3, 12, 13, 17, 20, 21, 30 আৰু 31 তাৰিখ। এনেদৰেই আপোনাৰ ৰাশিৰ ফল আমি সদায়ে আপোনাৰ ওচৰলৈ আনিবলৈ যত্ন কৰিম। আপোনাৰ দিহা পৰামৰ্শ আমাক কমেণ্ট যোগে প্ৰেৰণ কৰক। আপোনাৰ পৰামৰ্শই আমাক অধিক কৰ্মশীল কৰিব। আপোনাৰ ৰাশিফল প্ৰতিদিনে জানিবলৈ অনুগ্ৰহ কৰি জীৱন যাত্ৰা চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। মে মাহটো মিথুন ৰাশিৰ অধিকাৰীসকলৰ শুভ হোৱাৰ কামনাৰে আমি জীৱন যাত্ৰাৰ সমূহ পৰিয়ালে আজিলৈ লৈছো বিদায়। ধন্যবাদ।